স্টেট পুল টিচাৰ আৰু সমগ্র শিক্ষাৰ টিচাৰ তেওঁলোক ঠিকাভিত্তিক আৰু তেওঁলোক ঠিকাভিত্তিক হলেও তেওঁলোকৰ নিয়েৰ ৰেগুলাৰাইজেশ্যন ইতিমধ্যে হৈছে তাৰমানে তেওঁলোকে দৰমহা আৰোপী মতে পায় 60 বছৰ বয়সলৈকে তেওঁলোকৰ যিটো কণ্ট্ৰেক্ট ঠিকাৰ ম্যাদটো 60 বছৰ বয়সলৈকে এইটো ইতিমধ্যে কৰি দিয়া হৈছে কিন্তু তেওঁলোকে তাতে সন্তুষ্ট নহয় তেওঁলোকে নিয়মীয়াকৰণৰ দাবী উত্থাপন কৰি আহিছে আৰু নিয়মীয়াকৰণৰ দাবী উত্থাপন কৰাৰ পৰিপ্ৰেক্ষিতত মাননীয় মুখ্যমন্ত্ৰীয়ে যোৱা 15 আগষ্টৰ তেওঁৰ দেশবাসীক উদ্দেশ্যি দিয়া ভাষণত তেওঁ ঘোষণা কৰিলে যে তেওঁলোকৰ নিয়মীয়াকৰণ হ'ব এতিয়া নিয়মীয়াকৰণ যেতিয়া হ'ব নিয়মীয়াকৰণ নীতি নিয়মৰ ভিত্তিত হ'ব আমাৰ ফাইনেন্সিয়েল ৰুল আছে আমাৰ ফিনেন্সিয়েল ৰুল এণ্ড বাজেট মেনেজমেণ্ট এক্ট আছে 2005 চনত গৃহীত হোৱা গতিকে সেই নীতি নিয়মৰ ভিতৰত যেতিয়াই আমাৰ প্ৰভিঞ্চিয়েলাইজেশ্যন বা নিয়মীয়াকৰণ হয় তেতিয়া সি সদায় মানে প্ৰস্পেক্টিভলি হয় অৰ্থাৎ যি তাৰিখত 2021 চনত প্ৰভিঞ্চিয়েলাইজেশ্যন হৈছে গতিকে 2021 চনৰ যিটো তাৰিখত প্ৰভিঞ্চিয়েলাইজেশ্যন হৈছে চাকৰিটো সেইদিনাখনৰ পৰা কাউণ্টিং হ'ব যদিও বা তেওঁলোকে আগতে ভেঞ্চাৰ হিচাপে খাটি আছিল গতিকে এইটো নতুন নিযুক্তি নিচিনাই নতুন নিযুক্তিয়েই হয় একেধৰণে কণ্টেক্সুৱেল টিচাৰৰ ক্ষেত্ৰতো যদি চৰকাৰে ৰেগুলাৰাইজেশ্যন কৰে যি তাৰিখত কৰিব সেই তাৰিখৰ পৰা প্ৰস্পেক্টিভলি হ'ব এতিয়া এওঁলোকে আমাৰ ঠিকাভিত্তিক শিক্ষকসকলক যিহেতু নিয়ে ৰেগুলাৰাইজেশ্যন কৰা হ'ল এতেকে তেওঁলোকে আৰোপী মতে দৰমহা পায় 42% ডি এৰনেছ এলাউন্স তেওঁলোকে দিও তেওঁলোকে পায় 60 বছৰ বয়সলৈকে গেৰাণ্টি আছে প্লাছ ইনক্ৰিমেণ্ট যিখিনি পাব লাগে সেই ইনক্ৰিমেণ্টখিনিও পাই আছে এতিয়া কাৰোবাৰ 10 বছৰ কাৰোবাৰ 15 বছৰ তেওঁলোকে যোনে যেনেকৈ কামখিনি কৰিলে তেওঁলোকৰ চাকৰিৰ কাৰ্যকালসমূহ অনুযায়ী তেওঁলোকে ইনক্ৰিমেণ্টো পাইছে এতিয়া আমি বিত্ত বিভাগৰ লগত যেতিয়া আলোচনা কৰিছোঁ বিত্ত বিভাগে কৈছে যে যিদিনাখনৰ পৰা ৰেগুলাৰাইজেশ্যন কৰিব তেওঁলোকে সেইদিনাখনৰ পৰা তাক মানে এইটো আৰম্ভণি বুলি কাউণ্ট কৰিব পূৰ্বৰ যিখিনি কণ্টেক্সুৱেল পিৰিয়ড আছে সেই পিৰিয়ডটো তেওঁলোকে কাউণ্ট নকৰে।